সমাজত এতিয়াও ভাল মানুহৰ অভাৱ নাই। এজন ব্যক্তিৰ এটা প্ৰশংসনীয় কামে হৃদয় জিনিছে ৰাইজৰ। হাজাৰ হাজাৰ মানুহে প্ৰশংসাৰে উপচাই পেলাইছে ব্যক্তিজনক। মানুহজনৰ কামটো দেখিলে আপুনিও প্ৰশংসা কৰিব। আমি লৈ আহিছো এক বিশেষ প্ৰতিবেদন। স্কিপ নকৰাকৈ শেষলৈকে চাওক এই প্ৰতিবেদন। হয়, সমাজত একাংশ মানুহ আছে যি জাতি ধৰ্মৰ ঊৰ্ধত মানৱীয়তাক সদায় অগ্ৰাধিকাৰ দি আহিছে। তেজপুৰৰ সুজিত শৰ্মা তেনে এজন লোক। সুদূৰ 25 কিলোমিটাৰ দূৰৰ আম বাগানৰ পৰা পাচলি কিনি আনি এজন ক্ষুদ্ৰ বেপাৰীয়ে সুজিত শৰ্মাৰ ঘৰৰ সন্মুখত বহি বিক্ৰী কৰে। গধূলি বিক্ৰী নোহোৱা পাচলি উভতাই লৈ যায় ক্ষুদ্ৰ ব্যৱসায়ীজনে। পাচলি বিক্ৰেতাজনৰ বাবে ৰ'দ বৰষুণত ছাতি পানী আদিৰ ব্যৱস্থা কৰি দিছিল সুজিত শৰ্মাই। সদায় বিক্ৰী নোহোৱা পাচলি কঢ়িয়াই উভতাই নিয়াৰ পৰা সকাহ দিবলৈ এদিন সুজিত শৰ্মাই পাচলিখিনি তেওঁৰ ঘৰত থৈ যোৱাৰ সুবিধা দিলে বেপাৰীজনক। কিন্তু ভবা কথা নহয় সিদ্ধি, বাটত আছে কণা বিধি। এদিন পাচলি থৈ গুচি যোৱা বেপাৰীজন পিছদিনা নতুন পাচলি লৈ আহিব নোৱাৰিলে, কাৰণ প্ৰশাসনে সম্পূৰ্ণ কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰি দিছিল সেই এলেকা। সেয়ে পাচলিখিনি বিক্ৰী কৰিবলৈ আহিব নোৱাৰিলে বেপাৰীজন। বেপাৰীজনে সুজিত শৰ্মাক ফোনযোগে জনালে নিজৰ অসহায় অৱস্থাৰ কথা। পাচলিখিনি বিক্ৰী নহৈ নষ্ট হৈ গ'লে ছোৱালীজনী কি খুৱাব বুলি কৈ কান্দি পেলালে বেপাৰীজনে। বেপাৰীজনৰ অসহায় অৱস্থাৰ কথা গম পাই প্ৰথম শ্ৰেণীৰ ঠিকাদাৰ হিচাপে সুপৰিচিত সুজিত শৰ্মাই পাচলিখিনি লেৰেলি যোৱাৰ আশংকা কৰি নিজেই ঘৰৰ সন্মুখত দোকান মেলি দিলে যাতে বেপাৰীজনক লোকচানৰ পৰা সকাহ দিব পৰা যায়। সমাজৰ প্ৰতিষ্ঠিত লোক এজনে ধাৰিত বহি পাচলি বিক্ৰী কৰিলে এজন খাতি খোৱা লোকক সকাহ দিবলৈ। জ্ঞানম মন্তেশ্বৰী স্কুলৰ চেয়াৰমেন সুজিত শৰ্মাই পাচলি বিক্ৰী কৰা দেখি তেওঁৰ বন্ধু বান্ধৱৰ লগতে একাংশ লোক আগুৱাই আহি কিনি ল'লে পাচলিখিনি। প্ৰায় 1800 টকাৰ পাচলি বিক্ৰী কৰিলে সুজিত শৰ্মাই। ফেচবুকত এই বিষয়ে লিখাৰ লগে লগে সকলোৱে প্ৰশংসাৰে উপচাই পেলাইছে সুজিত শৰ্মাক। কম সময়ৰ ভিতৰতে ভাইৰেল হৈ পৰিছে সুজিত শৰ্মাৰ এই ফটোকেইখন। ফেচবুকত সুজিত শৰ্মাই দিয়া আপডেটটো আমি পঢ়ি দিছোঁ। ৰাতিপুৱা 7 বজাত ফোন এটা আহিল, ক'লে ছাৰ মোৰ চব্জিখিনি কি হ'ব এতিয়া, মই যাব নোৱাৰিম আৰু বহুত কান্দিলে। কাহিনীৰ মূল বিষয়টো হ'ল আম বাগান বোলা ঠাইৰ এজন চব্জি বেপাৰীৰ কথা। আমাৰ ঘৰৰ সন্মুখত 2-4 দিনমান চব্জি বেচিছিল। সি গম পালে আজিৰ পৰা তেজপুৰ বন্ধ বুলি। চব্জিখিনি লৈ সদায় 20 কিলোমিটাৰ অহা যোৱা কৰে। মই কৈছিলোঁ বাছি যোৱা চব্জিখিনি লৈ যাব নালাগে, মোৰ ঘৰতে থৈ যাবি। সিও তাকেই কৰিলে। কিন্তু হঠাৎ বন্ধ বুলি গম পাই সি আচৰিত হ'ল আৰু আহিব নোৱাৰা হ'ল। সেইবাবে সি মোক ফোন কৰি ক'লে, আৰু ছাৰ মোৰ ছোৱালীজনী কিবা এটা আনি খোৱাবলৈও পইচা নাই, আপুনি কিবা এটা কৰক। অলপ সময় পিছত মই নিজে তাৰ চব্জিখিনি লৈ দোকান পাতিলোঁ। চব্জি শেষ হ'ল, মুঠ 1800 টকা পালোঁ। ই হ'ল বৰ্তমান পৰিস্থিতিৰ সৃষ্টি হোৱা জীৱনৰ গাথা। পইচা তাৰ একাউণ্টত ভৰাই দিয়া হ'ব। বেচেৰাই কিন্তু এতিয়ালৈকে গম পোৱাই নাই তাৰ চব্জি যে বিক্ৰী হ'ল বুলি। ফেচবুকত এই আপডেটটো পাই ডবকা লাইভে যোগাযোগ কৰিছিল সুজিত শৰ্মাৰ সৈতে। তেওঁ কি ক'লে শুনাই ল'ব বিচাৰিছোঁ। যোৱাকালি আচলতে আপোনাৰ ৰাতিপুৱা 7টা বজাত মোলৈ এটা ফোন কল আহিলে। আননোন নাম্বাৰ, মই ট্ৰু কলাৰত দেখিলোঁ নিপা আম বাগান বুলি লিখা আছে। তাৰপিছত ফোনটো মই ধৰিলোঁ। ধৰাৰ পাছতে আপোনাৰ হেৰি হ'ল, মোক ক'লে যে চিধা চিধি ক'লে যে ছাৰ মই আম বাগানৰ পৰা কৈছোঁ, মোৰ চব্জিখিনি কি হ'ব এতিয়া। মইতো আচৰিত হৈ গ'লোঁ। চব্জিখিনি মানে কৈছে নহয় আপোনালোকৰ ঘৰত যে চব্জিখিনি থৈ আহিছিলোঁ। মই বোলো আচ্ছা কচোন কওক কি আছিলে। কৈছে নহয় চব্জিখিনি নষ্ট হৈ যাব, মই আহিব নোৱাৰোঁ, মোক এতিয়া ব্ৰিজত ধৰি ল'লে আৰু ঘৰতো মোৰ ছোৱালীজনীৰ বহুত বেয়া অৱস্থা, ইটো সিটো কিনি দিবলৈও হাতত পইচাটো নাই, আপুনি কিবা এটা কৰক ছাৰ। তাৰপিছতে মই ভাবিলোঁ যে বহুতখিনি চব্জি থাকি গ'ল, কি কৰিম এতিয়া। তেনেকুৱাতে মই ভাবিলোঁ যে চব্জিখিনি মই নিজৰ ঘৰৰ সন্মুখতে উলিয়াই দিওঁ আৰু 2-4জন সতীৰ্থ বন্ধুক ফোন কৰোঁ, আৰু যিহেতু বাটত ইজন সিজন মানুহ ঘূৰি ফুৰিব, তেওঁলোকে চব্জিখিনি যদি সঁচাকৈ যদি কিনি লৈ যায় পইচাখিনি মই তাক ঘূৰাই দিব পাৰিম। সেইকাৰণে মই চব্জি দোকানখন নিজে দিবলৈ আৰম্ভ কৰিলোঁ, আৰু আৰম্ভ কৰাৰ পিছত চব্জি দোকানখন মই নিজে দিলোঁ। তেনেকুৱাতে মোৰ কোনো ফেচবুকত দিয়া লক্ষণ নাছিলে। তেনেকুৱাতে মোৰ ঘৰৰ লগত এটা ATM আছিলে,
তাৰ এজন লৰাই পইচা উঠাবলে আহিছিলে তাৰপিছতে তেওঁ মোক ক'লে কৈছে যে দাদা আপোনাক বিকল্পমান ফটো উঠাই দি দিয়ক ভাল লাগিছে আৰু ভাল লগাৰ পিছত তেওঁ মোক ক'লে আপুনি এখন ফটো উঠাই দিছে এফবিত দি দিব মই আপোনাৰ চব্জিখিনিও বিক্ৰী কৰিলোঁ পিছত ভাল লাগিলে গোটেই ষ্টৰিটো মই লিখি দিলোঁ ষ্টৰিটো মই লিখি দিছিলোঁ যে মোক ৰাতিপুৱা এনেকৈ ফোন কৰাৰ কথা ক'লোঁ আৰু তেওঁলোকৰ ঘৰত অসুবিধা হোৱাৰ কথা ক'লোঁ আৰু তেওঁক মই পিছত ফোনো কৰিলোঁ যে তোমাৰ এনেকৈ মই চব্জিখিনি বিক্ৰী কৰি দিলোঁ আৰু পইচাও মই পালোঁ এতিয়া মই কি কৰোঁ কৈছে ছাৰ পইচাটো আপুনি মোৰ একাউণ্টত দিব নালাগে আপোনাৰ ঘৰতে থৈ দিয়ক আৰু হেৰি মই আপোনাৰ পৰা নিজে কালেক্ট কৰি ল'ম আৰু হেৰি আপুনি খালি মোৰ দগা পাল্লাযোৰ ভালকৈ থৈ দিব সেইকাৰণে মোৰ বহুত ভাল লাগিলে আৰু বিশেষকৈ এই ফেচবুকত মই এনেকৈ দিয়াৰ পাছত যে এনেকৈ যে মই ৰেছপঞ্চ পাম মই কেতিয়াও ভবা নাছিলোঁ আৰু বহুতসকলে মোক আশীৰ্বাদ দিছে আৰু মই ভাবোঁ যে এনেকুৱা কাম কৰাৰ কাৰণে মোক যিসকল ৰাইজে আশীৰ্বাদ দিলে মোৰ তেখেতসকলৰ ওচৰত আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু মোক এইটো কথাৰ কাৰণে পৃথিৱীৰ বিভিন্ন জেগাৰ পৰা আজি বহুত ফ্ৰেণ্ড ৰিকুৱেষ্ট আহিছে আৰু মই বহুত ফ্ৰেণ্ড ৰিকুৱেষ্ট একচেপ্ট কৰিবলগীয়াও হৈছে অলৰেডি মোৰ 5000 পাৰ হৈ গুচি গ'ল এইটো মোৰ জীৱনৰ কাৰণে এটা বহুত ডাঙৰ ঘটনা বুলিয়েই ক'ব লাগিব মই বহুত নিজকে মানে আজি প্ৰাউড ফিল কৰিছোঁ আৰু নিজকে বহুত আনন্দিত হৈছোঁ আৰু মই সকলোকে যুৱ প্ৰজন্মক অনুৰোধ জনাইছোঁ যে আপোনালোকে এনেকুৱা কিছুমান কাম কৰক যাতে মানে মানুহৰ যাতে কিছুমান উপদেশ বা আৰ্হি হিচাপে হ'ব পাৰে আৰু এইখিনিয়ে মই থুলমূল হিচাপে ক'লোঁ আৰু মোক এই কথাৰ কাৰণে যোনসকল ব্যক্তিয়ে অনুপ্ৰাণিত কৰিছিলে ফেচবুকৰ যোগেদি মই সকলোকে আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ ধন্যবাদ প্ৰতিবেদনটো কেনে হৈছে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব এনে ইতিবাচক বাতৰিৰ বাবে চাই থাকক টবকা লাইভ আৰু টবকা লাইভৰ আপডেটসমূহ মুহূৰ্তৰ ভিতৰত পাবলৈ এতিয়াই ছাবস্ক্ৰাইব কৰক ব্যুৰো ৰিপৰ্ট টবকা লাইভ